আৰু চাৰিটা বিষয়ৰ ওপৰত আলোচনা কৰা হয়। বসুন্ধৰা টু যিটো আমি আৰম্ভ কৰিম তাৰ বিষয়ে আলোচনা কৰা হয়। অনুসূচিত জাতি জনজাতি আৰু OBC লোকসকলৰ চাৰ্টিফিকেটৰ বাবে আমি যি মিছন ভূমিপুত্ৰ পৰ্টেল কৰিছিলোঁ বা স্কুলে স্কুলে গৈ তেওঁলোকক চাৰ্টিফিকেট দিয়াৰ স্পেচিয়েল ড্ৰাইভ আছিলে তাৰ বিষয়ে আলোচনা কৰা হয়। আমাৰ মানুহে মাটি বাৰী ক্ৰয় বিক্ৰয় কৰিবৰ কাৰণে পাৰ্মিশ্যন ল'লে বহুত দিনলৈকে পাৰ্মিশ্যনৰ কাগজ পৰি থাকে তাৰ বিষয়ে আলোচনা কৰা হয়। আৰু ৰাষ্ট্ৰীয় ঘাইপথ আদিৰ বাবে ভূমি অধিগ্ৰহণৰ বিষয়টো খৰতকীয়া কৰাৰ ক্ষেত্ৰতো আলোচনা কৰা হয়। এতিয়া জিলা উপায়ুক্তসকল নিজ নিজ জিলালৈ যাবগৈ, আৰক্ষী অধীক্ষকসকলৰ লগত আমাৰ এতিয়া কনক্লেভ আৰম্ভ হ'ব, হয়তো মাজনিশালৈকে চলিব, সেইটো এতিয়া আৰম্ভ কথা পাতিম SPসকল। আৰু চাৰিটা বিষয়ৰ ওপৰত আলোচনা কৰা হয়। বসুন্ধৰা টু যিটো আমি আৰম্ভ কৰিম তাৰ বিষয়ে আলোচনা কৰা হয়। অনুসূচিত জাতি জনজাতি আৰু OBC লোকসকলৰ চাৰ্টিফিকেটৰ বাবে আমি যি মিছন ভূমিপুত্ৰ পৰ্টেল কৰিছিলোঁ বা স্কুলে স্কুলে গৈ তেওঁলোকক চাৰ্টিফিকেট দিয়াৰ স্পেচিয়েল ড্ৰাইভ আছিলে তাৰ বিষয়ে আলোচনা কৰা হয়। আমাৰ মানুহে মাটি বাৰী ক্ৰয় বিক্ৰয় কৰিবৰ কাৰণে পাৰ্মিশ্যন ল'লে বহুত দিনলৈকে পাৰ্মিশ্যনৰ কাগজ পৰি থাকে তাৰ বিষয়ে আলোচনা কৰা হয়। আৰু ৰাষ্ট্ৰীয় ঘাইপথ আদিৰ বাবে ভূমি অধিগ্ৰহণৰ বিষয়টো খৰতকীয়া কৰাৰ ক্ষেত্ৰতো আলোচনা কৰা হয়। এতিয়া জিলা উপায়ুক্তসকল নিজ নিজ জিলালৈ যাবগৈ, আৰক্ষী অধীক্ষকসকলৰ লগত আমাৰ এতিয়া কনক্লেভ আৰম্ভ হ'ব, হয়তো মাজনিশালৈকে চলিব, সেইটো এতিয়া আৰম্ভ কথা পাতিম SPসকল। আৰু চাৰিটা বিষয়ৰ ওপৰত আলোচনা কৰা হয়। বসুন্ধৰা টু যিটো আমি আৰম্ভ কৰিম তাৰ বিষয়ে আলোচনা কৰা হয়। অনুসূচিত জাতি জনজাতি আৰু OBC লোকসকলৰ চাৰ্টিফিকেটৰ বাবে আমি যি মিছন ভূমিপুত্ৰ পৰ্টেল কৰিছিলোঁ বা স্কুলে স্কুলে গৈ তেওঁলোকক চাৰ্টিফিকেট দিয়াৰ স্পেচিয়েল ড্ৰাইভ আছিলে তাৰ বিষয়ে আলোচনা কৰা হয়। আমাৰ মানুহে মাটি বাৰী ক্ৰয় বিক্ৰয় কৰিবৰ কাৰণে পাৰ্মিশ্যন ল'লে বহুত দিনলৈকে পাৰ্মিশ্যনৰ কাগজ পৰি থাকে তাৰ বিষয়ে আলোচনা কৰা হয়। আৰু ৰাষ্ট্ৰীয় ঘাইপথ আদিৰ বাবে ভূমি অধিগ্ৰহণৰ বিষয়টো খৰতকীয়া কৰাৰ ক্ষেত্ৰতো আলোচনা কৰা হয়। এতিয়া জিলা উপায়ুক্তসকল নিজ নিজ জিলালৈ যাবগৈ, আৰক্ষী অধীক্ষকসকলৰ লগত আমাৰ এতিয়া কনক্লেভ আৰম্ভ হ'ব, হয়তো মাজনিশালৈকে চলিব, সেইটো এতিয়া আৰম্ভ কথা পাতিম SPসকল।